শিলচৰত ভেটি কপিছে সুস্মিতা নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত লোৱা দুমুখীয়া স্থিতিৰ বাবে বিপদত কংগ্ৰেছ সাংসদ সুস্মিতা সুযোগৰ সন্ধানত বিজেপি হয় দ্বিতীয়বাৰৰ বাবে দিল্লী যাত্ৰা সহজ হৈ থকা নাই সুস্মিতা দেৱ শিলচৰৰ কংগ্ৰেছ সাংসদ তথা নিখিল ভাৰত মহিলা কংগ্ৰেছৰ সভানেত্ৰী সুস্মিতা দেৱৰ ওপৰত বাৰুকৈ নাৰাজ সংসদীয় সমষ্টিটোৰ ধৰ্মীয় সংখ্যালঘু ভোটাৰ 42-45% ধৰ্মীয় সংখ্যালঘু ভোটাৰে স্বাভাৱিকতে নিৰ্ণায়কৰ ভূমিকা লৈ আহিছে শিলচৰ সংসদীয় সমষ্টিটোত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে সাংসদ সুস্মিতাই কঠোৰ স্থিতি লোৱাটো বিচাৰিছিল ধৰ্মীয় সংখ্যালঘু ৰাইজে কিন্তু হিন্দু বাঙালী ভোটাৰক সন্তুষ্ট কৰাৰ স্বাৰ্থতেই বিধেয়কক লৈ দুমুখীয়া স্থিতি গ্ৰহণ কৰিলে সাংসদ সুস্মিতাই সেয়ে এতিয়া দলীয় প্ৰাৰ্থিত্ব লাভ কৰাত প্ৰতিবন্ধকতা নাই যদিও নিৰ্বাচনত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব সাংসদগৰাকী ইয়াৰে এই সুযোগ ল'বলৈ উঠি পৰি লাগিছে বিজেপি দল গেৰুৱা দলটোৰ হৈ শিলচৰৰ পৰা দিল্লী যাবলৈ মন কৰিছে ডক্টৰ ৰাজদীপ ৰয় সুবিমল ভট্টাচাৰ্য কৌশিক ৰয় আৰু বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ তথা শিলচৰৰ বিধায়ক দিলীপ পালে কংগ্ৰেছৰ বাবে সুবিধাজনক হৈ থকা নাই বৰাকৰ আন্তঃ সংসদীয় সমষ্টি কৰিমগঞ্জো সম্প্ৰতি এফ ডি এফৰ দখলত থকা এই সমষ্টিটোতো ধৰ্মীয় সংখ্যালঘু ভোটেই ফেক্টৰ যদিও এফ ডি এফ আৰু কংগ্ৰেছৰ ভোট বিভাজনে সহায় কৰিব বিজেপিক সেয়ে চৰ্চা চলিছে এ আই ডি এফৰ সাংসদ ৰাধেশ্যাম বিশ্বাসে যোগদান কৰিব কংগ্ৰেছত কংগ্ৰেছ এ আই ডি এফৰ অনিশ্চিত স্থিতিৰ সুযোগ লৈ দিল্লী যোৱাৰ মন মেলিছে বিজেপিৰ বহুকেইজনে করিমগঞ্জ সমষ্টিটোৰ পৰা বিজেপিৰ প্ৰাৰ্থিত্বৰ প্ৰবল দাবীদাৰ দীপক দাস সীমান্ত সুৰক্ষা মঞ্চকে ধৰি বৰাকৰ বহু সামাজিক অনুষ্ঠানৰ সৈতে জড়িত দীপক দাসৰ আশা দলে তেওঁক প্ৰাৰ্থিত্ব দিব প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ তালিকাত দীপক দাসৰ উপৰিও কৃষ্ণ দাস আৰু সুধাকৰ দাস আমাৰ বিশ্বাস আমাৰ হাইকমাণ্ড এইটো ভাল কৰি বুজিব এবং হাইকমাণ্ডৰ ওপৰত মোৰ বিশ্বাস আছে যে যিটো একচেপ্টেঞ্চ আছে আমাৰ কৰিমগঞ্জ এবং হাইলাকান্দি ডিষ্ট্ৰিক্টত এইটো হোপফুলি ৰাইজে এইটো ৰাখিব ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট